वेलकम टू रॉय इंग्लिश लर्निंग एकेडमी। मैं आज भार्वरपुर भिडिओ प्रस्तुत करूँ जी खुब इम्पर्टेन्ट। तो बोला आमी आरम्भ करूँ आज भिडिओ। आज टॉपिक हल भार्ब। भार्ब माने क्रिया। प्रथम जान लो जे भार्ब बा क्रिया काक बोले। तो भार्ब बा क्रिया काक बोले जीवर शब्द कोनो काम करा बा हुआ बुझाए। कोनो काम करा बा हुआ बुझाए जीवर शब्द कोनो काम करा बा हुआ बुझाए ताक भार्ब बोले। तो की पालो आमी डेफिनेशन रूप पड़ा जे जीवर शब्द कोनो काम करा बा हुआ बुझाए ताके की बोले भार्ब बोले। जेनुका काम काम शब्द कोनो काम कोनो की कह है काम कह है काम कर लगे लगे सी बुझे कैसे जदि क्या है गो तेंते कि जब कैसे जदि क्या है राइट तेंते कि लिख कैसे जदि क्या है रीड तेंते सी कि बुझे पढ़ कैसे जदि क्या है ईट तेंते कि बुझे खा कैसे। तो यूर हल भार। तो जीवर शब्द कोनो काम करा बा हुआ बुझाए बा इंग्रजीत इक एक्शन वर्ड बा डुइंग वर्ड बुलियो कहा है। तो खूब गुरुत्वपूर्ण पार्ट आज आशा रखी हबे भलदरे माने भिडिओ बुझार पा चेष्टा करिबो। तो ये आम भार्बक साधारण दूटा भाग भाग कर एटा हल ऑक्सिलरी भार्ब। ऑक्सिलरी भार्ब और हेल्पिंग भार्ब। एटा हल ऑक्सिलरी भार्ब और हेल्पिंग भार्ब। ऑक्सिलरी भार्ब माने सहायकारी क्रिया बा हेल्पिंग भार्ब माने सहायकारी क्रिया और आन हल ऑर्डिनरी भार्ब। एटा प्रथम ऑक्सिलरी भार्ब सम्बन्धे आलोचना कर लो जो ऑक्सिलरी भार्ब साधारण कईटा चौबीस कि ऑक्सिलरी भार्ब चौबीस कि एम इज आर वाज आर हैव हैज हैड शैल शुड विल वुड मे माइट कैन कुड मस्ट तारपिछत नीड तारपिछत डेयर तारपिछत यूज टू तारपिछत ऑट तारपिछत डू डज डिड एकेटा हल ऑक्सिलरी भार्ब। एकेटा खूब गुरुत्वपूर्ण मन राखिबो। एटा आमी पिछर भाग तो लई गईछो जे भार्बक जे दुटा भाग भाग कराइछे तार पिछर भाग तो लई गईछो। एटा हल ऑर्डिनरी भार्ब। ऑर्डिनरी भार्ब ऑर्डिनरी भार्बक ऑर्डिनरी भार्बको कि कराइछे दुटा भाग भाग कराइछे। एटा हल स्ट्रॉंग भार्ब। स्ट्रॉंग भार्ब आन एटा नाम आछे स्ट्रॉंग भार्ब और कि इरेगुलर भार्ब। स्ट्रॉंग भार्ब कि भार्ब बुली कोहाय इरेगुलर भार्ब बुली कोहाय और आनटो हल वीक भार्ब बा इयाक कि भार्ब बुली कोहाय रेगुलर भार्ब बुली कोहाय। एटा आमी जानि लम जे स्ट्रॉंग भार्ब और इरेगुलर भार्ब और वीक भार्ब और रेगुलर भार्ब कोनबोर आमी सबै ज्ञात जे भार्बर लिस्ट टेन्स टेन्सर जे कि मैं टेन्स टेन्स करोते भार्बर लिस्ट एट भार्बर कईटा फर्म आज तीन रकम फर्म आज कि प्रेजेन्ट फर्म तार पास्ट फर्म और कि पास्ट पार्टिसिपल फर्म। तो स्ट्रॉंग भार्ब कौनबूर जो जीवर भार्बक प्रेजेन्ट फर्मरपा पास्ट फर्म करोते भार्बर मजद भावेलबूर कि परिवर्तन कर प्रेजेन्टरपर पास्ट कर काम सी ओ इार पास्ट फर्म कि हल सी ए केम तारपिछत विगिन कि आई आज मजद भावल कि आई आज आईर पर लिखा ए लिखा। तो आम जान लम सबा मन रखे स्ट्रंग भार्ब इरेगुलर भार्ब कौनबूर जो जीवन भार्बक प्रेजेन्ट प्रेजेन्टरपर प्रेजेन्ट फर्मरपर पास्ट फर्म करोते मजद भावलबूर परिवर्तन करा है सभी हल स्ट्रंग भार्ब। स्ट्रंग भार्ब इरेगुलर भार्ब। এতে আমি উইক ভার্ব। উইক ভার্ব কোনবোৰ জানিলম। উইক ভার্ব কোনবোৰ এই জিবলাক ভার্বৰ ভার্বক প্ৰেজেন্টৰ পৰা পাষ্ট কৰোতে বা পাষ্ট পাৰ্টিচিপল কৰোতে লাষ্টত কি থাকে ডি ঠাইত টি লিখা হয় তাৰ পিছত লাষ্টত কি ইডি যোগ কৰা হয় প্ৰেজেন্ট ফৰ্মৰ পৰা পাষ্ট ফৰ্ম কৰোতে বা পাষ্ট পাৰ্টিচিপল কৰোতে ইডি যোগ কৰা হয় তাৰ পিছত লাষ্টত কি যোগ কৰা হয় ডি যোগ কৰা হয় যেনেকৈ লাভ লাভ লাভ। तो प्रथम बोध कि लास्ट कि आज डी आज डी ठाई टी लिखा तार पास किल आज किलर इडि जो कर पास्ट और पास्ट पार्टिसिपल कर लाभ आज लाभर डि जो कर पास्ट और पास्ट पार्टिसिपल कर। तो जीवन भार्बक प्रेजेन्टरपर पास्ट और पास्ट पार्टिसिपल करते लास्ट कि थे डि ठाई टी लिखा है इडि प्रेजेन्ट फर्मर इडि जो कर पास्ट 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 पार्टिसिपल कर डि जो कर पास्ट पार्टिसिपल कर कि क्या है उक भार्ब क्या है।
तार पिसत एतिया आइछु आको एटा भार्ब लय जेतु होल जेतु होल फिनिट भार्ब फिनिट भार्ब या फिनिट भार्ब माने कि फिनिट भार्ब माने हल समापिका क्रिया समापिका क्रिया का कहे जी भार्बे कोनो वाक्य सम्पूर्ण बा हे करे ताक फिनिट भार्ब बोले तो फिनिट भार्ब कि पालू जे जी भार्बे कोनो एटा वाक्य सम्पूर्ण करे बा हे करे तार पिसते फिनिट भार्बर अबजेक्ट बा कम्प्लीमेंट थाकिबो पारे अबजेक्ट बा कम्प्लीमेंट थाकिबो पारे ना थाकिबो पारे तो फिनिट भार्ब कि पालू जी भार्बे कोनो एटा কোনো এটা বাক্য সম্পূৰ্ণ কৰে সেই ভাৰ্বকে কি বুলি কোৱা হয় ফিনিট ভাৰ্ব বুলি কোৱা হয় ইয়াৰ অবজেক্ট থাকিব পাৰে নাথাকিব পাৰে যেনেকুৱা ফাৰ্ষ্ট এক্সাম্পলত দিয়া হৈছে কি দিয়া হৈছে যে বাৰ্ডছ অফ ফ্লাই বাৰ্ডছ টু কি ছাবজেক্ট আৰু ফ্লাইটো কি ভাৰ্ব তো এইটো কি সম্পূৰ্ণ অৰ্থ প্ৰকাশ কৰিছে আৰু ফ্লাই শব্দটো কি কৰিছে মানে বাক্যটো সম্পূৰ্ণ কৰিছে সেইকাৰণে এইটো কি ফিনিট ভাৰ্ব তাৰপিছত বাৰ্ডছ ফ্লাই ইন দ্য স্কাই বাৰ্ডছ ফ্লাই বাৰ্ডছটো হ'ল ছাবজেক্ট ফ্লাইটো কি ভাৰ্বটো সম্পূৰ্ণ কৰিছে কিন্তু ইয়াৰ উপৰিও কি আছে কমপ্লিমেণ্ট আছে বাৰ্ডছ ফ্লাই ইন দ্য স্কাই তো এইটো কি হ'ব ফিনিট ভাৰ্ব হ'ব তাৰপিছত ছেকেণ্ড এক্সাম্পলত কি আছে হি কেম মানে তেওঁ আহিছিল তো কেম শব্দটো কি কৰিছে বাক্যটো সম্পূৰ্ণ কৰিছে এইটো যদি আমি কি দিওঁ হি কেম লাষ্ট উইক মানে কমপ্লিমেণ্ট আছে হি কেম লাষ্ট উইক তাৰমানে এই ভাৱটো কি কৰিছে কেম ভাৱটো কি কৰিছে বাক্যটো সম্পূৰ্ণ কৰিছে ইয়াৰ উপৰিও কি আছে বাক্যটোত কি আছে কমপ্লিমেণ্ট আছে তো ফিনিট ভাৱ আমি কি পালোঁ যে যি ভাৱে বাক্যটো সম্পূৰ্ণ কৰে বা শেষ কৰে তাকে ফিনিট ভাৱ বুলি কোৱা হয় সেই ভাৱৰ অবজেক্ট বা কমপ্লিমেণ্ট থাকিব পাৰে নাথাকিব পাৰে তাৰপিছত নেক্সট আহিছোঁ নন ফিনিট ভাৱ লৈ নন ফিনিট ভাৰ্ব মানে অসমাপিকা ক্ৰিয়া কাক বোলে যি ক্ৰিয়াই কোনো বাক্য সম্পূৰ্ণ বা শেষ কৰা নুবুজায় তাক নন ফিনিট ভাৰ্ব বোলে যি ক্ৰিয়াই কোনো বাক্য সম্পূৰ্ণ কৰা নুবুজায় তাক কি নন ফিনিট ভাৰ্ব বুলি কোৱা হয় আৰু কি নন ফিনিট ভাৰ্ববোৰ বাক্যত পাৰ্টিচিপল আৰু কি ইনফিনিটিভ হয় হিচাপে ব্যৱহাৰ হয় তো নন ফিনিট ভাৰ্ব কি পালোঁ যে যি ক্ৰিয়াই বাক্যটো কি সম্পূৰ্ণ বা শেষ নকৰে তাকে কি বুলি কোৱা হয় নন ফিনিট ভাৰ্ব বুলি কোৱা হয় আৰু নন ফিনিট ভাৰ্ববোৰ বাক্যত কি হিচাপে ব্যৱহাৰ হয় পাৰ্টিচিপল মানে ভাৰ্বৰ লগত আই এন জি বা ইনফিনিট হ'ল টু থাকিব তাৰপিছত এটা ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম থাকিব যেনেকুৱা প্লে টু থাকিব তাৰপিছত ভাৰ্বৰ এটা প্ৰেজেণ্ট ফৰ্ম থাকিব এইটো হ'ল ইনফিনিট তো আমি কি পালোঁ যে নন ফিনিট ভাৰ্ব মানে অসমাপিকা ক্ৰিয়াই কি বাক্যটো সম্পূৰ্ণ নকৰে ইয়াৰ উপৰিও অসমাপিকা ক্ৰিয়াত বা নন ফিনিট ভাৰ্বত কি থাকে প্ৰেজেণ্ট পাৰ্টিচিপল বা ইনফিনিটিভ নন ফিনিটিভ ভাৰ্বৰ বাক্যত কি হিচাপে ব্যৱহাৰ হয় প্ৰেজেণ্ট পাৰ্টিচিপল নাইবা ইনফিনিট হিচাপে ব্যৱহাৰ হয় এক্সাম্পল লৈ গৈছোঁ এক্সাম্পলত দিয়া আছে আই চ' হিম ৰানিং অৱে মই তেওঁক মানে পলাই থকা বা দৌৰি থকা দেখিছিলোঁ মই তেওঁক একচুৱেলি কি ইয়াৰ ৰানিং অৱে এইটো হ'ল গ্ৰুপ ভাৰ্ব মানে পলাই যোৱা মই তেওঁক পলাই যোৱা দেখিছিলোঁ তো এইটো কি এই ক্ৰিয়াটো কি বাক্যটো সম্পূৰ্ণ কৰা নাই সেইকাৰণে ইয়াকে নন ফিনিট ভাৰ্ব বুলি কোৱাইছোঁ তাৰপিছত নেক্সট এক্সাম্পলে গৈছোঁ যে হি ট্ৰাইড হাৰ্ড টু পাছ দ্য এক্সামিনেশ্যন ইয়াত কি হিচাপে ব্যৱহাৰ হৈছে ইয়াত মানে ইনফিনিটিভ হিচাপে ব্যৱহাৰ হৈছে ইয়াত টু আছে ইনফিনিটিভ কোনটো কোৱা হয় টু থাকিব তাৰপিছত ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম তো আশা ৰাখিছোঁ সবেই ফিনিট ভাৰ্ব আৰু নন ফিনিট ভাৰ্ব বুজি পাইছে তো এতিয়া আহিছোঁ ট্ৰেঞ্জেটিভ ভাৰ্ব কাক বোলে ট্ৰেঞ্জেটিভ ভাৰ্ব মানে সমৰ প্ৰক্ৰিয়া ট্ৰেঞ্জেটিভ ভাৰ্ব মানে ট্ৰেঞ্জেটিভ ভাৰ্ব মানে সকৰ্মক্ৰিয়া কাক বোলে যিবোৰ ভাৰ্বৰ অবজেক্ট থাকে তাকে হয় ট্ৰেঞ্জেটিভ ভাৰ্ব বোলে যিবোৰ ভাৰ্বৰ কি থাকে অবজেক্ট থাকে তাকে কি বুলি কোৱা হয় ট্ৰেঞ্জেটিভ ভাৰ্ব বুলি কোৱা হয় যেনেকুৱা হি ছাবজেক্ট তাৰপিছত লাইকছ এইটো ভাৰ্ব তাৰপিছত কফি এইটো কি অবজেক্ট তো অবজেক্ট আছে তাৰপিছত আই ন' তাৰপিছত হাই হিম অবজেক্ট আছে তো যিবোৰ ভাৰ্বৰ কি থাকে অবজেক্ট থাকে সেইবোৰকে কি বুলি কোৱা হয় ট্ৰেঞ্জেটিভ ভাৰ্ব বুলি কোৱা হয় তাৰপিছত আহিছোঁ
প্লাস ইনট্রেনজিটিভ ভার্ব লই। ইনট্রেনজিটিভ ভার্ব, ইনট্রেনজিটিভ ভার্ব কাক বলে? ইনট্রেনজিটিভ ভার্ব মানে হল, ইনট্রেনজিটিভ ভার্ব মানে হল অকর্মক ক্রিয়া, অকর্মক ক্রিয়া। ইনট্রেনজিটিভ ভার্ব মানে, ইনট্রেনজিটিভ ভার্ব মানে অকর্মক ক্রিয়া। অকর্মক ক্রিয়া কাক বলে? জীবর ভার্বর অবজেক্ট, জীবর ভার্বর অবজেক্ট না থাকে, জীবর ভার্বর অবজেক্ট না থাকে, জীবর ভার্বর অবজেক্ট না থাকে তাকে হয় ইনট্রেনজিটিভ ভার্ব বলে। ইনট্রেনজিটিভ ভার্ব কাক বলি, কাক আমি ইনট্রেনজিটিভ ভার্ব বলি কম? ইনট্রেনজিটিভ ভার্ব আমি কাক কম? জীবর ভার্বর কি না থাকিব? অবজেক্ট না থাকিব, অবজেক্ট না থাকিব তাকে আমি কি বলি কম? ইনট্রেনজিটিভ ভার্ব বলি কম। তো জীবর, জীবর জীবর ভার্বর অবজেক্ট না থাকিব তাকে আমি কি বলি কম? ইনট্রেনজিটিভ ভার্ব কম। এক্সাম্পল লৈ গৈছোঁ, কি আছে? দ্য বয়েজ আর প্লেয়িং ইন দ্য ফিল্ড, দ্য বয়েজ আর প্লেয়িং, সাবজেক্ট আছে তাৰপিছত ভার্ব আছে কিন্তু হ্যাঁ কি কৰিছে সেইটো নাই। দ্য বয়েজ আর প্লেয়িং, লৰাবোৰে খেলি আছে, লৰাবোৰে খেলি আছে হ্যাঁ ইন দ্য ফিল্ড, পথাৰত খেলি আছে কিন্তু কি খেলি আছে সেইটো নাই, সেইকাৰণে এইটো কি? ইনট্রেনজিটিভ ভার্ব, অবজেক্ট নাই। তাৰপিছত নেক্সট এক্সাম্পল দিয়া আছে, হি নোজ হাউ টু সুইম, তেওঁ সাঁতুৰিব জানে। তো হি নোজ হাউ টু সুইম, হি নোজ তেওঁ জানে, কি জানে সেইটো নাই, ঠিক আছে? হি নোজ হাউ টু সুইম, তো এইটো কি নাই? অবজেক্ট নাই, সেইকাৰণে এইটো কি হ'ব? এইটো হ'ব ইনট্রেনজিটিভ ভার্ব। তো আশা ৰাখিছোঁ সবেই কম বেছি পৰিমাণে ভিডিঅ'টো বুজি পাইছে। তো ভিডিঅ'টোত যদি অকণমানো উপকৃত হোৱা যেন লাগে তেন্তে মোৰ চেনেলটো কি কৰিব? সাবস্ক্রাইব কৰিব, তাৰপিছতে বেল আইকনটো প্রেস কৰি ৰাখিব যাতে মই পৰৱৰ্তী ভিডিঅ' আপডেট আপলোড কৰাৰ লগে লগে সোনকালে নটিফিকেশ্যনটো পাই যায়। তাৰপিছত লাইক কৰিব, কমেন্ট কৰিব আৰু শ্বেয়াৰ কৰিব নাপাৰিব। ধন্যবাদ।